Installing plugins in Moodle spoken tutorial to loi swagatam. A tutorial to ami hikim plugins or bishoye aru Moodle plugin eta keneko install kora hoy. A tutorial to record koriboloi moi bebohar korim Ubuntu Linux OS 16.04 Apache MariaDB aru PHP poa hoise XAMPP 5.6.30 dara Moodle 3.3 Firefox web browser aru কাম কৰা internet connection আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি internet explorer অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলৰ শিক্ষাৰ্থীৰ Moodle ৱেবছাইটত কিছু কোৰ্सेছ আৰু ইউজাৰ্ছ থাকিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ৱেবছাইটত সংগত Moodle টিউটোৰিয়েল চাওক প্লাগইনছ কি হয় প্লাগইনছ হৈছে এড-অন টুলছ যিয়ে এটা উপলব্ধ সফটৱেৰত বিশেষ বৈশিষ্ট্যসমূহ যোগ কৰে Moodleত বহুতো দৰকাৰী প্লাগইনছ আছে টিচাৰ্ছ আৰু লগতে সাইট এডমিনিষ্ট্ৰেটৰৰ বাবে এইবোৰ প্লাগইনছ ডাইৰেক্টৰীত উপলব্ধ হয় ব্ৰাউজাৰ খুলক আৰু লিখক https://moodle.org/plugins পৃষ্ঠাটোত ফিল্টাৰ্ছ আছে পাৰপজ আৰু প্লাগইন টাইপৰ ওপৰত ভিত্তি কৰি তাত লগতে এটা সাৰ্চ বক্স আছে কাস্টম সাৰ্চৰ বাবে ওপৰত সোঁফালে কিছুমান সংখ্যা দৰ্শিত হৈছে তলৰ টেক্সটে হিহত কি হয় সূচাইছে এই টিউটোৰিয়েলটোত আমি এটেন্ডেন্স প্লাগইন ইনষ্টল কৰিবলৈ শিকিম সাৰ্চ বক্সত লিখক এটেন্ডেন্স আৰু সাৰ্চ বুটামত ক্লিক কৰক আমি দেখিছো যে বহুতো প্লাগইনছ আছে এই কিৱৰ্ডৰ সৈতে হয়তো হিহতৰ টাইটেলত বা বিৱৰণত এটেন্ডেন্স প্লাগইন ক্লিক কৰক বিৱৰণত আহে a plugin that allows an attendance log to be kept নিশ্চিত কৰিবলৈ যে আপুনি একেটা প্লাগইনত ক্লিক কৰিলে যি মই উল্লেখ কৰিছিলো নতুন পৃষ্ঠাটোত টাইটেল চাওক ই ক'ব লাগিব activities:attendance টাইটেল হিচাপে এই প্লাগইনে টিচাৰ এজনক Moodleত এটেন্ডেন্স লগ এখন ৰাখিবলৈ অনুমতি দিয়ে যিকোনো নতুন প্লাগইন এটা ইনষ্টল কৰাৰ আগতে নিশ্চিত কৰক যে আপুনি ব্যৱহাৰ কৰি থকা Moodle ভাৰ্চনৰ বাবে উপলব্ধ হয় ভেৰিফাই কৰিবলৈ ভাৰ্চনছ লিংকত ক্লিক কৰক ই সমৰ্থন কৰা ভাৰ্চনছ চাবলৈ তললৈ স্ক্ৰল কৰক চাবলৈ যে ই উপলব্ধ হয়নে আমাৰ ভাৰ্চন Moodle 3.3 ৰ বাবে ডেসক্ৰিপচন লিংকলৈ ঘূৰি যাওক বিৱৰণ পঢ়ক বুজিবলৈ যে প্লাগইনে আপোনাৰ উদ্দেশ্যক সম্পূৰ্ণ কৰে নে নাই ই লগতে উল্লেখ কৰে প্লাগইনটো ব্যৱহাৰ কৰিবলৈ লগা পূৰ্ব প্ৰয়োজনীয়খিনি আৰু ব্যৱহাৰৰ নিৰ্দেশাৱলীসমূহ আমি দেখিছো যে ই কিছু সংখ্যক ৱেবছাইটত ব্যৱহৃত হৈছে আৰু বহুতো অনুৰাগী আছে ই অনুমোদন দিয়ে যে প্লাগইনটো দৰকাৰী আৰু ব্যৱহাৰ কৰিবলৈ সহজ আপুনি হয়তো লগতে বিচাৰিব পাৰে তললৈ স্ক্ৰল কৰিবলৈ আৰু প্ৰশ্নসমূহ চাবলৈ যি আনে সুধিছে এই প্লাগইনৰ বিষয়ে যেতিয়া আপুনি সন্মত হয় যে আপুনি প্লাগইনটো ইনষ্টল কৰিব বিচাৰে ভাৰ্চনছ লিংকলৈ ঘূৰি যাওক ডাউনলোড বুটামত ক্লিক কৰক ফাইলটো আপোনাৰ লোকেল সিস্টেমত সেভ কৰক মই ইয়াক ইতিমধ্যে মোৰ সিস্টেমত সেভ কৰিলো নতুন টেব এটা খুলক আৰু আপোনাৰ Moodle ৱেবছাইটত সাইট এডমিনিষ্ট্ৰেটৰ হিচাপে লগইন কৰক XAMPP সাৰ্ভিস চলি থকাটো নিশ্চিত কৰক আমি এতিয়া এডমিন ড্যাশবৰ্ডত আছো বাওঁফালে সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক তেতিয়া প্লাগইনছ টেবত আৰু পাছত ইনষ্টল প্লাগইনছ লিংকত ক্লিক কৰক প্লাগইন এটা ইনষ্টল কৰাৰ দুটা পদ্ধতি আছে Moodle plugins ডাইৰেক্টৰী দ্বাৰা আৰু এটা zip আপলোডৰ দ্বাৰা আমি মাত্ৰ দ্বিতীয় পদ্ধতিটো সামৰিম প্ৰথম পদ্ধতিটোত আমাৰ moodle.org ত এটা একাউণ্ট থাকিব লাগিব সেইবাবে আমি ইয়াক এৰিছো zip পেকেজৰ কাষত choose a file বুটামত ক্লিক কৰক বাওঁফালে আপলোড এ ফাইল লিংকত ক্লিক কৰক যদিহে ই ইতিমধ্যে নিৰ্বাচিত হোৱা নাই ব্ৰাউজ বুটামত ক্লিক কৰক আৰু সেই ঠাইলৈ ব্ৰাউজ কৰক য'ত আপুনি প্লাগইন ফাইলটো সেভ কৰিছিলে
জিপ ফাইলটো নিৰ্বাচিত কৰক যাক আমি আগতে ডাউনলোড কৰিছিলোঁ তেতিয়া এই উইন্ডোৰ তলত আপলোড দিছ ফাইল বুটামত ক্লিক কৰক এতিয়া তলত ইনষ্টল প্লাগইন ফ্ৰম দা জিপ ফাইল বুটামত ক্লিক কৰক আপুনি হয়তো এই পৃষ্ঠাটোত এৰৰ এটা পাব পাৰে এৰৰ বাৰ্তাটোৱে কয় ভেলিডেটিং mod _attendance error কেনসেল লিংকত ক্লিক কৰক ই হৈছে আমাৰ বাবে এটা সূচক এই ডাইৰেক্টৰীটোক ৰাইট পাৰমিশন দিবলৈ গতিকে কন্ট্ৰল অল্ট টি কিজ টিপি টাৰ্মিনেলটো খোলক লিখক sudo space chmod space 777 space opt/lamp/htdocs/moodle/mod/ এডমিনিষ্ট্ৰেটিভ পাছৱৰ্ড লিখক যদি খুধে আৰু এণ্টাৰ টিপক আহক ব্ৰাউজাৰটোলৈ ঘূৰি যাওঁ আৰু প্ৰক্ৰিয়াটো পুনৰ কৰোঁ এইবাৰ আমি ভেলিডেশ্যন সফলতাৰ বাৰ্তা পাওঁ কন্টিনিউ বুটামত ক্লিক কৰক মন কৰিব যে এই অতিৰিক্ত ষ্টেপটো প্ৰয়োজন হয় যদিহে আপুনি ওপৰৰ এৰৰ স্ক্ৰীন পায় এতিয়া প্লাগইন ডাউনলোড আৰু ভেলিডেট কৰা হ'ল Moodleৰ এই ভাৰ্চনৰ বাবে পাছত আমি পৃষ্ঠা এটা পাম টাইটল প্লাগইনছ চেকৰ সৈতে মন কৰিব ইয়াত ষ্টেটাছ তথ্যটো সেউজীয়া যি কয় টু বি ইনষ্টলড আপগ্ৰেড Moodle ডেটাবেছ নাও বুটামত ক্লিক কৰক এই ষ্টেপে কিছু সময় ল'ব পাৰে ব্ৰাউজাৰ উইণ্ডোখন ৰিফ্ৰেছ বা বন্ধ নকৰিব যেতিয়া আপুনি সফলতাৰ বাৰ্তাটো দেখে তেতিয়া কন্টিনিউ বুটামত ক্লিক কৰক আমি এতিয়া নিউ সেটিংছ পৃষ্ঠাত আছো সকলোবোৰ সেটিংছ চাওক যদি আপুনি তাৰ যিকোনো এটা খলাব বিচাৰে মই কোনো পৰিৱৰ্তন কৰিব নিবিচাৰো চোৱাৰ পাছত পৃষ্ঠাটোৰ তলত সেভ চেঞ্জেছ বুটামত ক্লিক কৰক আপুনি হয়তো কিছু সাৱধানী বাৰ্তা দেখিব পাৰে যাক আপুনি সেই সময়ত অৱজ্ঞা কৰিব পাৰে প্লাগইন সফলভাৱে ইনষ্টল হ'ল নে নাই তাক চাবলৈ বাওঁফালৰ পেনেলত সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক তেতিয়া প্লাগইনছ টেবত আৰু পাছত প্লাগইনছ অভাৰভিউ ক্লিক কৰক ই আপোনাক সকলো প্লাগইনছৰ তালিকাখন দেখুৱাব ডিফল্টভাৱে ইনষ্টল হোৱাখিনি আৰু আপুনি ইনষ্টল কৰাখিনি মোৰ সাইটত ই দেখুৱাই এই বহুতো প্লাগইনছ ইনষ্টল কৰা হৈছে অতিৰিক্তভাৱে ইনষ্টল হোৱা প্লাগইনছ চাবলৈ টেবুলৰ ওপৰত এডিশ্যনেল প্লাগইনছ লিংকত ক্লিক কৰক এইবোৰ হৈছে লিংক সেটিংছলৈ যাবলৈ আৰু এই পৃষ্ঠাটোৰ পৰা প্লাগইন আনইনষ্টল কৰিবলৈ টিচাৰ্ছ আৰু এডমিনিষ্ট্ৰেটৰ্ছে এতিয়া তেওঁলোকৰ কোৰ্ছসমূহৰ বাবে এটেণ্ডেন্স বনাব পাৰে পুনৰ এবাৰ বাওঁফালৰ পেনেলত সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক তেতিয়া ক্লিক কৰক কোৰ্ছেছ আৰু মেনেজ কোৰ্ছেছ এণ্ড কেটেগৰিজ বাওঁফালে কোৰ্ছ কেটেগৰীত ফাৰ্ষ্ট ইয়েৰ মেথছ ক্লিক কৰক সোঁফালে কেলকুলাছ কোৰ্ছ ক্লিক কৰক তললৈ স্ক্ৰল কৰক কেলকুলাছ কোৰ্ছ ডিটেইলছ সেকশ্যনলৈ আৰু ভিউ টেবত ক্লিক কৰক কেলকুলাছ কোৰ্ছ চাবলৈ ওপৰত সোঁফালে গিয়েৰ আইকনত ক্লিক কৰক আৰু তেতিয়া টাৰ্ণ এডিটিং অন ক্লিক কৰক টপিকছৰ আগৰ এৰিয়াৰ তলত সোঁফালে এড এন এক্টিভিটি অৰ ৰিচোৰ্চ ক্লিক কৰক এটেণ্ডেন্স এক্টিভিটিত দুবাৰ ক্লিক কৰক এটেণ্ডেন্স এটা বনাবলৈ ইয়াত দেখুওৱা ধৰণে নামটো আৰু বিৱৰণ এণ্টাৰ কৰক গ্ৰেড সেকশ্যনক প্ৰসাৰিত কৰক এই ড্ৰপ ডাউনে নিৰ্ধাৰিত কৰে এটেণ্ডেন্সৰ বাবে ব্যৱহৃত হোৱা গ্ৰেডিঙৰ প্ৰকাৰক যদি আপুনি এটেণ্ডেন্সে কোৰ্ছ গ্ৰেডলৈ অৱদান দিয়াটো বিচাৰে এটা উচ্চতম পইণ্টৰ ভেলু সেট কৰক ডিফল্টটো হৈছে 100 মই গ্ৰেড নান হিচাপে বাছিম আন অপশ্যনছ ডিফল্ট হিচাপে ৰাখক তললৈ স্ক্ৰল কৰক আৰু সেভ এণ্ড ডিছপ্লে বুটামত ক্লিক কৰক আমি এতিয়া এটা নতুন পৃষ্ঠাত আছো ইয়াত ষ্টেটাছ সেট টেবত ক্লিক কৰক এটেণ্ডেন্সৰ বাবে 4টা ডিফল্ট ষ্টেটাছ আছে প্ৰেজেণ্ট লেট এক্সকিউজ এবচেণ্ট আপোনাৰ প্ৰয়োজনৰ ওপৰত নিৰ্ভৰ কৰি আপুনি হয়তো এইবোৰ ডিলিট বা অধিক যোগ কৰিব পাৰে
আপুনি লগতে ষ্টেটাছৰ নামবোৰ মডিফাই কৰিব পাৰে যদি আপুনি তাক কিবা বেলেগ নামেৰে মাতে। মই এক্সকিউজ ষ্টেটাছ ডিলিট কৰিম কাৰণ মই তাক মোৰ ক্লাছত ব্যৱহাৰ নকৰোঁ। এটা অনুমোদন বাৰ্তাৰ বক্স আহিছে। কণ্টিনিউ বুটামত ক্লিক কৰক। এতিয়া এড ছেছন টেবত ক্লিক কৰক। আপুনি যোগ কৰিব বিচৰা প্ৰথম ছেছনটোৰ তাৰিখক বাছক। মই ইয়াক ৰাখিম 4 জুন 2019 হিচাপে। ছেছনটোৰ বাবে আৰম্ভ আৰু শেষ হোৱাৰ সময়ক বাছক। মন কৰিব যে সময়ৰ ফিল্ডে এটা 24 ঘণ্টাৰ ঘড়ীক ব্যৱহাৰ কৰে। গতিকে এটা 3:15 PM ৰ পৰা 4:05 PM ৰ ক্লাছ হ'ব 15:15 ৰ পৰা 16:05 লৈকে। ছেছনটোৰ বাবে এটা চমু বিৱৰণ লিখক। যদি আপুনি বিৱৰণ ফিল্ডক খালী ৰাখে, ডিফল্টভাৱে বিৱৰণটো হ'ব ৰেগুলাৰ ক্লাছ ছেছন। মাল্টিপল ছেছনছ ছেকশ্যনত ক্লিক কৰক ইয়াক প্ৰসাৰিত কৰিবলৈ। যদি আপোনাৰ ক্লাছ নিয়মিত ব্যৱধানত হয়, আপুনি একে সময়তে বহুতো ছেছন বনাব পাৰে। ৰিপিট দ্য ছেছন এবভ এজ ফলোজ চেকবক্সত ক্লিক কৰক। যদি আপোনাৰ ক্লাছ সপ্তাহৰ নিৰ্দিষ্ট দিনত হয়, সপ্তাহৰ দিনবোৰত বাছক। মোৰ ক্লাছৰ বাবে মই বাছিম মনডে। পাছৰ অপচন হৈছে ৰিপিট এভৰি ড্ৰপ ডাউন। যদি ক্লাছ প্ৰতিটো সপ্তাহত হয় 1 বাছক। যদি ক্লাছ প্ৰথম ছেছনৰ তাৰিখৰ পৰা 2 সপ্তাহত হয় 2 বাছক আৰু এনেদৰে। মই ইয়াক 1 হিচাপে থাকিবলৈ দিম। ই বুজায় মোৰ ক্লাছ প্ৰতিটো সোমবাৰে 3:15 PM ত 50 মিনিটৰ বাবে হয়। ৰিপিট আনটিল হৈছে শেষৰ ছেছনটোৰ তাৰিখ। মই ইয়াক 30 মাৰ্চ 2020 হিচাপে থম। পাছত ষ্টুডেণ্ট ৰেকৰ্ডিং ছেকশ্যনত ক্লিক কৰক ইয়াক প্ৰসাৰিত কৰিবলৈ। যদি আপুনি বিচাৰে যে ষ্টুডেণ্টে তেওঁলোকৰ এটেণ্ডেন্সক নিজে ৰেকৰ্ড কৰে, এই ছেকশ্যনত ফিল্ডছ ভৰাওক। মই এই ছেকশ্যনক এৰিম। তললৈ স্ক্ৰল কৰক আৰু পৃষ্ঠাটোৰ তলত এড বুটামত ক্লিক কৰক। অনুমোদন বাৰ্তা এটা আহিছে কৈ 43 sessions were successfully generated। আপুনি হয়তো ছেছনৰ এটা বেলেগ সংখ্যা দেখিব পাৰে যদি আপুনি মোৰ সলনি বেলেগ তাৰিখ বাছে। প্ৰতিটো ছেছনৰ কাষৰ আইকনছ চাওক। সিহঁতে টিচাৰক এটেণ্ডেন্স ল'বলৈ দিয়ে ছেছনটো এডিট বা ডিলিট কৰিবলৈ। সপ্তাহটোৰ বাবে টেক এটেণ্ডেন্স আইকনত ক্লিক কৰক যাৰ আপুনি এটেণ্ডেন্স ল'ব বিচাৰে। আপুনি এই কোৰ্সত অন্তৰ্ভুক্ত হোৱা সকলো ষ্টুডেণ্টৰ তালিকা এখন দেখিব পাৰে আৰু আপুনি সিহঁতৰ এটেণ্ডেন্স মাৰ্ক কৰিব পাৰে। PL আৰু A হৈছে ষ্টেটাছ যাক আমি আগতে ছেটিংছত বাছিছিলো। Pৰ তলতে থকা ৰেডিঅ' বুটাম চেক কৰক সকলো ইউজাৰৰ ষ্টেটাছক প্ৰেজেণ্টলৈ ছেট কৰিবলৈ আৰু মাত্ৰ অনুপস্থিত থকাৰ বাবে এই মাৰ্ক কৰক। আপুনি এটেণ্ডেন্স মাৰ্ক কৰি হ'লে পৃষ্ঠাটোৰ তলত ছেভ এটেণ্ডেন্স বুটামত ক্লিক কৰক। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলত আমি শিকিলো প্লাগইনছৰ বিষয়ে আৰু Moodleত প্লাগইন এটা কেনেকৈ ইনষ্টল কৰা হয়। আপোনাৰ বাবে এটা অনুশীলনী হৈছে প্ৰজেক্টছ TAC ডিপাৰ্টমেণ্টে মেইনটেইন কৰা প্লাগইন ফন্ট ফেমিলি এটাৰ বাবে চাৰ্চ কৰক। প্লাগইনটো ইনষ্টল কৰক ইয়াৰ ডিফল্ট ছেটিংছৰ সৈতে। প্লাগইনছ অভাৰভিউ ছেকশ্যনৰ পৰা ভেৰিফাই কৰক যে প্লাগইনটো ইনষ্টল কৰা হ'ল। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য দৰ্শিত লিংকত উপলব্ধ। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।